কথা জানিব বিচাৰিছিলোকে মূল প্ৰশ্নটো সুধিছে বাকি কেইটা নৃত্য নাটিকা আছিলে এটো হৈছে মূল নাটকখন খুব সুন্দৰ প্ৰশ্ন এই প্ৰশ্নটো আমি কেতিয়াও এৰাই চলা নাই আৰু চাপৰিলে মেঘনাটৰে ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা যোৱা এছামে প্ৰতাৰণা কৰিছে তাৰ কাৰণে ছাত্ৰ সন্থাৰ উত্তৰ পুৰুষে যুগে যুগে কিয় দায়ী হৈ আহিব আপোনালোকে সেই কথাটো কওক আৰু দ্বিতীয়টো কথা ছাত্ৰ সন্থাৰ পৰা ৰাজনীতি কৰিবলৈ কিমান যায় 1% যায় খুব বেছি এই কথাটো আমি দীঘলীয়াবাৰ কৈছো আৰু যেতিয়াই খুধে মই কৈ ভাল পাওঁ আসলতে ছাত্ৰ সন্থাৰ পৰা 1% নেতা ৰাজনীতি কৰিবলৈ যায় বাকি সকল কোন আপোনালোকৰ মোৰ সন্মুখত ভূমটো ধৰি থকা সাংবাদিক কেইগৰাকীৰ মাজতে হয়তো বহুতে ছাত্ৰ সন্থা আগতে কৰি আহিছে ছাত্ৰ সন্থা কৰা একাংশ কৰ্মকৰ্তা সাংবাদিক হৈ জীৱিকা নিৰ্বাহ কৰি আছে কোনোবা শিক্ষক হৈছে কোনোবা ব্যৱসায়ী হৈছে কোনোবা গেলামালৰ দোকানী হৈছে কোনোবা খেতিয়ক হৈছে কোনোবা বিজ্ঞানী হৈছে কোনোবা অভিযন্তা হৈছে বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হৈছে এই 99% সমাজত বিভিন্ন ক্ষেত্ৰত বিভিন্ন ধৰণেৰে সন্মান সহকাৰে জীৱিকা নিৰ্বাহ কৰি আছে 1% ৰাজনীতিত যায় আৰু ৰাজনীতিত যোৱা সকলৰো একাংশই লুটিবাগৰ মাৰে পাভলুটি মাৰে প্ৰতাৰণা কৰে গতিকে সেই 1% কেতিয়াও গোটেই সংগঠনটোৰ লাখ লাখ নিষ্ঠাবান বৰ্তমানৰ কৰ্মী আৰু প্ৰাক্তন কৰ্মীক জোখাৰ মাপকাঠি হ'ব নোৱাৰে এই কথাটো আমি বাৰে বাৰে ক'বলৈ বিচাৰিছো আৰু দ্বিতীয় কথাটো হৈছে 85 চনৰ পৰা এতিয়ালৈকে 40টা বছৰ পাৰ হ'ল অসম চুক্তি স্বাক্ষৰ হোৱা এই 40টা বছৰত যে কেৱল আছু কৰা কৰ্মীসকলে গৈ তাত নেতা হৈ আছে তেনেকুৱা নহয় এই 40টা বছৰত এজিপি বিজেপি কংগ্ৰেছ সিপিআই সিপিএম সকলো দলে দিছপুৰ আৰু দিল্লীত শাসনৰ বাগদৰি চুবলৈ সক্ষম হৈছে কিন্তু অসমৰ জাতিৰ যিসমূহ স্থায়ী সমস্যাৰ সমাধান কৰিব লাগে সেই সন্দৰ্ভত কোনোটো ৰাজনৈতিক দলে আগ নাবাঢ়িলে আৰু ৰাজনৈতিক দলসমূহে যেতিয়া ৰাইজৰ হৈ কাম নকৰে এটা প্ৰেছাৰ গ্ৰুপ হিচাপে এটা ছাত্ৰ সংগঠন হিচাপে সদৌ অসম ছাত্ৰ সন্থাৰ দায়িত্বটো হৈছে যে ৰাইজৰ ভুল আঙুলিয়াই চৰকাৰৰ ভুল আঙুলিয়াই দিয়া সেই ভুলৰ বিৰুদ্ধে ৰাইজক লগত লৈ সংগ্ৰামৰ হাত ধৰা সেই কামটো ছাত্ৰ সন্থাই নিষ্ঠাৰে কৰি আছে নাই সেইটোহে সংগঠনটোক জোখাৰ মাপকাঠি হোৱা উচিত বুলি আমি অনুভৱ কৰোঁ এইটোত যদি আমি আমাৰ নিজৰ লক্ষ্যৰ পৰা কক্ষৰ পৰা এচুলি মানুহ বিচলিত হৈছো আমাক সমালোচনা কৰক আমাক বাদ দেখুৱাই দিয়ক আমাক অনুশাসন কৰক কিন্তু ৰাজনৈতিক দলৰ চৰকাৰে বিদেশী খেদা কামটো কৰিব লাগিব